জন্মৰ পিছৰ পৰাই নিজৰ সন্তানক লৈ প্ৰতিজন পিতৃ মাতৃৰ বুকুত অলে কিন্তু পুত্ৰতকৈ কন্যাসন্তানৰ বাবে পিতৃ মাতৃৰ সপোন থাকে কিছু সুকীয়া কন্যাসন্তানক লিখা পঢ়া কৰাই বিয়া দিয়াৰ পাছত কন্যাই যাতে হাঁহি আনন্দৰ মাজেৰে এখন সংসাৰ গঢ় দিব পাৰে তাৰে সপোন থাকে প্ৰতিজন পিতৃ মাতৃৰ তেনে এক সপোন বুকুত পুহি ৰখা এজন ভাগ্যৱান পিতৃয়ে আই চি ইউত থাকি নিজৰ দুই কন্যাক দিলে বিবাহ মেডিকেল কলেজৰ আই চি ইউত ভৰ্তি হৈ থাকি জীৱনৰ যেন অন্তিম ইচ্ছা আৰু দীৰ্ঘদিনীয়া সপোন পূৰণ কৰিলে এইখন দেশৰেই এজন সৌভাগ্যৱান পিতৃয়ে এই ঘটনা সংঘটিত হৈছে উত্তৰ প্ৰদেশৰ ৰাজধানী লক্ষ্ণৌৰ ইৰা মেডিকেল কলেজত লক্ষ্ণৌ চকৰ মহম্মদ ইকবাল নামৰ এজন লোকৰ আছিল দুগৰাকী কন্যা সন্তান কিছুদিন পূৰ্বে দুই কন্যাৰ ইতিমধ্যেই বিবাহৰ দিন ঠিক হৈছিল কিন্তু তেনে সময়তে হঠাৎ অসুস্থ হৈ পৰে ইকবাল লগে লগে ইকবালক ভৰ্তি কৰোৱা হয় ইৰা মেডিকেল হাস্পতালৰ আই চি ইউত পিতৃক আই চি ইউত থৈ কোনোপধ্যেই বিয়াত বহিব বিচৰা নাছিল দুই কন্যাই দুই কন্যাৰ দাবীৰ প্ৰতি সঁহাৰি জনাই মেডিকেল কলেজৰ আই চি ইউত বিবাহ সম্পন্ন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে পৰিয়ালৰ লোকে সেইমতে পৰিয়ালৰ লোকে মেডিকেল কলেজ কৰ্তৃপক্ষৰ সৈতে কথা পতাৰ পিছত বিয়াৰ সময় নিৰ্ধাৰণ কৰি দিয়া হয় বিবাহৰ অনুমতি ইৰা মেডিকেল কলেজ কৰ্তৃপক্ষৰ মানৱীয়তাৰ দৃষ্টিভংগীৰ বাবেই ইতিমধ্যে আই চি ইউত ভৰ্তি হৈ থকা ৰোগীয়া পিতৃ ইকবালৰ সন্মুখতে দুই কন্যাই বিয়া সম্পন্ন কৰি পাতনি মেলে নতুন জীৱনৰ মেডিকেল কৰ্তৃপক্ষৰ অনুমতি সাপেক্ষে আই চি ইউ ৱাৰ্ডত কাজিক মাটি নিকা সম্পন্ন কৰা হয় ইকবালৰ দুই কন্যাৰ আই চি ইউত ভৰ্তি হৈ থাকি নিজৰ দুই কন্যাৰ বৈবাহিক জীৱনৰ আৰম্ভণি দেখি যথেষ্ট সুখী মহম্মদ ইকবাল মৃত্যুৰ সৈতে যুঁজি থাকিলেও ইকবালৰ মনত আজি অনাবিল আনন্দ কিন্তু জানিব পৰা মতে মহম্মদ ইকবাল এতিয়াও আই চি ইউত সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে উত্তৰ প্ৰদেশৰ লক্ষ্ণৌৰ এই ঘটনাই সমগ্ৰ দেশজুৰি চৰ্চা লাভ কৰিছে লগতে এজন পিতৃৰ প্ৰতি কন্যাৰ সন্মান আৰু কন্যাৰ কি কৰ্তব্য হ'ব পাৰে তাৰে স্পষ্ট ছবি আঁকি থৈ গ'ল লক্ষ্ণৌৰ তিনি পিতৃ কন্যাই ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব